ইতিমধ্যে উপপাদ্য 6.9 শিকিলো। এতিয়া আমার 6.5 অনুশীলনী আরম্ভ করবলে লৈছো। ইয়াতে যি অঙ্ক দিয়া আছে 6.9 পৰা আমি এই অঙ্কটো আমি কৰিব পাৰো। কি দিছে, এটা ত্রিভুজৰ কিছুমান বাহুৰ দিশ দিয়া আছে, ইয়াৰে কোনবিলাক সমকোণী ত্ৰিভুজ উলিওৱা। সমকোণী ত্ৰিভুজৰ ক্ষেত্ৰত অতি ভুজডালৰ দিশ লিখা, মানে আমাক সমকোণী কোনকেইটা উলিয়াব দিছে, আৰু যদি সমকোণী বুলি পাওঁ আমি তেতিয়াহ'লে অতিভুজ কোনডাল হ'ব সুধিছে। ইয়াৰ আগতে আমি এটা কথা গম পাব লাগিব, সমকোণী ত্ৰিভুজ এটাৰ অতিভুজ কোনডাল হ'ব। যি অতিভুজ হৈছে আটাইতকৈ ডাঙৰ বাহুডালে অতিভুজ হয়, কাৰণ সমকোণী ত্ৰিভুজ এটাৰ আটাইতকৈ ডাঙৰ কোণটো হৈছে 90 ডিগ্ৰী। গতিকে 90 ডিগ্ৰী ডাঙৰ কোণ, ডাঙৰ কোণৰ বিপৰীত বাহুটো অতিভুজ হ'ব। গতিকে এই গোটেইকেইটাত আমি অতিভুজ বুলি কোনটো বুলি ভাবি ল'ব লাগিব, যিডাল বাহু আটাইতকৈ ডাঙৰ আছে সেইডালৰ মান আমি কি কৰিম, অতিভুজ বুলি ধৰি ল'ম। আৰু সেই অতিভুজৰ মানটোক আমি কি কৰিম, বৰ্গ কৰিম। বৰ্গ কৰি আন দুটা বাহুকো বৰ্গ কৰিম। ধৰা এইটো যদি কৰিব লাগে, প্ৰথমতে 25 বৰ্গ কৰিম। কৰি কিনে কি কৰিম, সমান দি কিনে এইটো বাহু 24 বৰ্গ কৰিম আৰু যোগ কৰিম 7 বৰ্গ। যদি এইটোৰ বৰ্গ সমান এই দুটাৰ বৰ্গৰ যোগফল সমান হয় তেতিয়া কি হ'ব, ত্ৰিভুজটো সমকোণী ত্ৰিভুজ হ'ব। আৰু যদি সমান হয়, সমকোণী ত্ৰিভুজ বুলি পাওঁ, তেতিয়াহ'লে অতিভুজ কোনডাল হ'ব, ডাঙৰ বাহুডালে অতিভুজ হ'ব। মই তোমালোকক ইয়াতে কৰি দিছোঁ, চোৱা কি দিছে, 7 চেণ্টিমিটাৰ, 24 চেণ্টিমিটাৰ আৰু 25 চেণ্টিমিটাৰ। কি লিখিছোঁ ইয়াত, আমাক যিহেতু অংকটো কৰিব লাগিলে আমি বৰ্গৰ পৰা অংকগীতা কৰিব লাগে, গতিকে আমি আগতে অংকখিনিৰ মানে যিকেইটা মান দিয়া আছে তাৰ বৰ্গ কৰিম। 7 চেণ্টিমিটাৰ দিয়া আছে, 7 চেণ্টিমিটাৰক আমি বৰ্গ কৰিছোঁ, কি পালোঁ, 7×7=49 চেণ্টিমিটাৰ স্কুৱেৰ। যিহেতু চেণ্টিমিটাৰ চেণ্টিমিটাৰ দুবাৰ পূৰণ কৰিছোঁ, সেইকাৰণে এককটো কি হৈ গ'ল, চেণ্টিমিটাৰ স্কুৱেৰ। চেণ্টিমিটাৰ স্কুৱেৰ নিলিখি কিনে আমি কি লিখিব পাৰোঁ, বৰ্গ চেণ্টিমিটাৰ। বৰ্গ মানে স্কুৱেৰ, অসমীয়াত লিখিলে আমি বৰ্গ চেণ্টিমিটাৰ লিখিব পাৰোঁ, বা যদি ইয়াতে বৰ্গ চেণ্টিমিটাৰ বা চেণ্টিমিটাৰ স্কুৱেৰ এনেকৈ লিখিলে হ'ল। আকৌ 24 চেণ্টিমিটাৰ স্কুৱেৰ, 24 চেণ্টিমিটাৰ স্কুৱেৰ, 24 চেণ্টিমিটাৰ স্কুৱেৰ বৰ্গ কৰোঁতে কি হ'ল, 576 চেণ্টিমিটাৰ স্কুৱেৰ। 25 চেণ্টিমিটাৰ স্কুৱেৰ কৰোঁতে কিমান পালোঁ, 625 চেণ্টিমিটাৰ স্কুৱেৰ। এই যিহেতু আমি পাইথাগোৰাছৰ সূত্ৰমতে অংকটো কৰি যাম, সেইকাৰণে কি কৰিম, প্ৰথম প্ৰথম সৰু বাহু দুটা, 24 আৰু 7টো সৰু আছে 25তকৈ, সৰু বাহু দুটাক যোগ কৰোঁ, সৰু বাহু দুটাৰ বৰ্গ 49 আৰু 576ৰ এই দুটাক যোগ কৰিছোঁ। যোগ কৰি কিনে চাইছোঁ আমি, ইয়াতে চাব পাৰোঁ 576+49 যোগ কৰা কিমান পাম, 9×6=15, 1 আহিলে, তাৰপিছত 7×4=11, 12×2=7, 5×1=6, কিমান পালোঁ, 625। আকৌ ইয়াতে চোৱা, ইয়াৰে ডাঙৰ বাহু কোনডাল আছিল, এইডাল, এইডালৰ আকৌ চোৱা বৰ্গ কৰোঁতে কিমান পাইছিলোঁ, 625। তাৰমানে কি হ'ল, এই সৰু বাহু দুটাৰ বৰ্গৰ যোগফলটো ডাঙৰ বাহুটোৰ বৰ্গৰ সমান পালোঁ, তাৰমানে কি হ'ল, ত্ৰিভুজটো সমকোণী হ'ল। এতেকে প্ৰদত্ত ত্ৰিভুজটো এটা সমকোণী ত্ৰিভুজ, আৰু অতিভুজৰ জোখ কি হ'ব, 25 চেণ্টিমিটাৰ, যিহেতু এই তিনিটাৰ ভিতৰত ডাঙৰ বাহুটো কি হৈছে, 25 চেণ্টিমিটাৰ। এনেকৈ কৰি চাইছোঁ, সৰু বাহু দুটা, এনেকৈ সৰু বাহু দুটাৰ বৰ্গ দুটা, মানে ইয়াৰে সৰু কোণটো 3, 8, 6টা, মানে সৰু বাহু আছে 3 আৰু 6, ডাঙৰ আছে 8 চেণ্টিমিটাৰ স্কুৱেৰ, তাৰমানে এইডাল অতিভুজ হ'ব লাগে আচলতে। এতিয়া চাম আমি এই দুডালৰ বৰ্গটো এইডালৰ বৰ্গৰ সমান হৈছেনে নাই। এতিয়া আমি কি কৰিছোঁ, 9+36 চেণ্টিমিটাৰ স্কুৱেৰ, 36 প্লাছ 9 কৰোঁতে কিমান পালোঁ, 45 পাইছোঁ।
আমি পাব লাগিছিল কিমান 64 যেহেতু সমান হোৱা নাই সমকোণী ত্ৰিভুজ নহয় নট ইকুয়েল টু 64 সেন্টিমিটাৰ স্কুৱেৰ তেকে প্ৰদত্ত ত্ৰিভুজটো সমকোণী ত্ৰিভুজ নহয় এনেকৈ মই দুটা কৰি দিলোঁ বাকীকেইটা নিজে কৰি ল'বা